নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই সকলোৰে বনাবলৈ লৈছোঁ সকলোৰে পৰিচিত এখন আঞ্জা, kosuthuri আৰু konbilahi। সকলোৱে বনাবলৈ জানেই, তথাপিতো আহকচোন চাওঁ মই কেনেদৰে বনাইছোঁ। এই আঞ্জাখনৰ বাবে লাগিব kosuthuri, মচুৰ দাইল আধা বাটি, আদা এডোখৰ, konbilahi দুটামান, ধান জলকীয়া, ৰচুন, পিঁয়াজ এটা আৰু শুকান মাছ এটা। আঞ্জাখন বনাবৰ বাবে মই kosuthuri কেইটা ধুই সৰু সৰুকৈ কাটি লৈছোঁ। এয়া দেখিছে আপোনালোকে, মই kosuthuri কেইটা সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই এটা কুকাৰত নিমখ দি এই kosuthuri খিনি এটা চিটি মৰালৈকে বইল কৰিম। এয়া দেখিছে আপোনালোকে, মই সৰু সৰুকৈ কাটি লোৱা থুৰিখিনি দি দিছোঁ। এয়া মই এতিয়া কুকাৰত kosuthuri খিনি বইল কৰিম। kosuthuri খিনি বইল হোৱালৈকে মই আদা, ৰচুন, পিঁয়াজ আৰু jaluk দুটামান পিচি ল'ম। এয়া দেখিছে আপোনালোকে, মই কুকাৰটো গেছত বহাই দিছোঁ। এয়া মই আদা, ৰচুন, মছলা আৰু জালুকৰ গুড়িখিনি পিচি লৈছোঁ। আপোনালোকে দেখিছে, জালুক নহ'লেতো কচু শাক খাই ভালেই নালাগে। এয়া হৈ গৈছে কচুখিনি বইল। এয়া মই কুকাৰটো খুলি দিছোঁ। এয়া চাওক আপোনালোকে, কচুখিনি ধুনীয়াকৈ বইল হৈ গৈছে। এতিয়া মই এটা পাত্ৰত এইখিনি নমাই ল'ম। দেখিছে আপোনালোকে, মই নমাই লৈছোঁ। এয়া নমাই লৈছোঁ। মোৰ বইল কৰা কচুখিনি নমোৱা হৈ গৈছে। এইখিনি হৈছে তিয়াই থোৱা মচুৰ দাইলখিনি। এয়া মোৰ আঞ্জাখনৰ সকলো বস্তু ৰেডি হৈ গৈছে। এতিয়া মই কেৰাহী এটা গেছত পাতি ল'ম। কেৰাহীটো গৰম হ'বলৈ দিছোঁ। এতিয়া ইয়াত তেল দি দিছোঁ মই। ইয়াত মই কাটি থোৱা শুকান মাছ কেইডোখৰ ফ্ৰাই কৰি ল'ম। তেল দি দিছোঁ, তেল গৰম হৈছে। এতিয়া মই কাটি গৰম পানীত ধুই থোৱা শুকান মাছ কেইডোখৰ ফ্ৰাই কৰি ল'ম। দেখিছে আপোনালোকে, মই মাছ কেইডোখৰ ফ্ৰাই কৰিছোঁ। ফুল ফ্ৰাই নকৰিলেও হ'ব, হাফ ফ্ৰাই কৰিলেও হ'ব। দেখিছে আপোনালোকে, ফ্ৰাই হৈ গৈছে। এতিয়া মই প্লেট এখনত আধা ফ্ৰাই হোৱা মাছ কেইডোখৰ নমাই ল'ম। দেখিছে, নমোৱা হৈ গৈছে। এতিয়া মই মাছ ফ্ৰাই কৰা তেলখিনিতে পাঁচফোৰণ দুটামান দি দিম। ডালত পাঁচফোৰণ দিলে খুব ভাল লাগে খাই। পাঁচফোৰণ দি দিছোঁ মই। পাঁচফোৰণ দি হেতাখনে অলপমান লৰাই দিম পাঁচফোৰণ কেইটা। এতিয়া মই কাটি থোৱা পিঁয়াজটো দি দিছোঁ। দেখিছে আপোনালোকে, পিঁয়াজ দি দিছোঁ। এতিয়া কাটি থোৱা নহৰু আৰু আদা কেইডোখৰ দি দিছোঁ। মই অলপ লৰাই দিছোঁ। এতিয়া জোখৰ মতে হালধি দি দিছোঁ তেলতে মই। দেখিছে আপোনালোকে, হালধি দি অলপ লৰাই দিছোঁ। এতিয়া মই দুটামান ধান জলকীয়া তেলতে দি দিছোঁ। অলপ কচু শাকখন পুৰিলে খাই ভাল লাগে, জ্বলা হ'লে। এয়া মই পানীৰ পৰা কাঢ়ি থোৱা মচুৰ দালখিনি দি দিছোঁ। তেলত গোটেই ডালখিনি পোৱাকৈ তেল লৰাই দিছোঁ মই। এতিয়া 2 মিনিটৰ কাৰণে
ঢাকনাখন মাৰি দিম 2 মিনিট হৈ গৈছে মই ঢাকনাখন এৰাই চাইছো এয়া ডালখিনিয়ে তেল এৰিব ধৰিছে এতিয়া মই ইয়াৰ লগত বইল কৰি থোৱা কচুখিনি মিক্স কৰি দিম এয়া চাওক আপোনালোকে মই মিক্স কৰি দিছো মই মিক্স কৰি ডাল আৰু কচুখিনি মিক্স হোৱাকে ভালদৰে লৰাই দিম এয়া মিক্স হৈ গৈছে আপোনালোকে মিক্স হৈ গৈছে এতিয়া 5 মিনিটৰ এতিয়া অলপ মই আগতে মই নিমখ দিছিলো এতিয়া আৰু অলপ সোৱাদ মতে নিমখ মিহলি কৰি অলপ লৰাই দিছো 5 মিনিটৰ কাৰণে মই ঢাকনাখন বন্ধ কৰি থম 5 মিনিট হৈ গৈছে চাওক আপোনালোকে সব সিজি গৈছে এয়া চাওক এতিয়া মই গৰম কৰি থোৱা পানী আধা মগ ইয়াত মিহলি কৰি দিছো অলপ গ্ৰেভি হ'বৰ কাৰণে এই পানী দি মই অলপ লৰাই দিছো দেখিছে এতিয়া মই ইয়াত konbilahi কিটা দি দিম মই আগতে konbilahi দিয়া নাই আগতে টেঙা দি দিলে ডালটো নাফাটে গতিকে মই পিছত দিছো আৰু ইয়াতে আধা ফ্ৰাই কৰি থোৱা শুকান মাছ কিডোখো দি দিছো এয়া হৈ গ'ল এতিয়া মই মিক্স কৰি থৈছো এতিয়া ইয়াত লগতে মই কচু এতিয়া অলপ খজুৱাই গতিকে konbilahi দিলো মই অলপ নেমু চেপি দিছো চাওক আপোনালোকে বেছি নিদিলেও হ'ব অলপ দিলেও হ'ব নেমু মিক্স হৈ গৈছে এতিয়া মই 2 মিনিটৰ কাৰণে ঢাকনাখন বন্ধ কৰি দিম 2 মিনিট হৈ গৈছে এতিয়া চাওক এয়া আপোনালোকে ভালদৰে উতলি আছে এতিয়া মই ইয়াত পিচি থোৱা জালুকৰ গুড়াখিনি দি দিম মই জালুকৰ গুড়া দি দিছো জালুকৰ গুড়া দি মিক্স কৰি দিছো মিক্স কৰি এয়া মিক্স হৈ গৈছে মই আকৌ 2 মিনিটৰ কাৰণে ঢাকনাখন বন্ধ কৰি দিছো 2 মিনিট হৈ গৈছে এতিয়া চাওক এয়া কচু আৰু বিলাহী আঞ্জা ৰেডি হৈ গ'ল এতিয়া মই খাবৰ কাৰণে এটা পাত্ৰত উলিয়াই লৈছো এয়া চাওক বহুত ধুনীয়া হৈছে মই এটা পাত্ৰত উলিয়াই ললো আপোনালোকেও বনাই কেনেকুৱা লাগিলে কেনেকুৱা হয় ক'ব আৰু ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শ্বেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব ধন্যবাদ